নমস্কাৰ, আজি মই আপোনালোকক দেখাম সিঙ্গেল পিস commode মানে ফিটিং কৰা। এটো এটা পুৰণা commode লাগি আছে, এইটো উঠাই দিলো। উঠাই দি এতিয়া আমি নতুন commode এটা এইটো commode আমি এতিয়া ফিটিং কৰি দিম। সিঙ্গেল পিস মানে সিস্টেনে commode এক লগত আছে। এই জেকুৱাৰৰ হয়, ভাল কোম্পানীৰে হয় এইটো। তো এইটো আমি এতিয়া পাইপটো বঢ়িয়াকৈ ধুনীয়াকৈ চাফ চিকুণ কৰি কাটি লম। কাটি লৈ ইয়াত আমি সেই কোমোডটো বহাই দিম। চাই থাকিব। আমি মেজাৰমেণ্টটো কৰি ল'লোঁ, স্ক্ৰুপত দাগ দি দিলোঁ, দুটা স্ক্ৰুপ লাগি যাব। লাগিলে এইটো কোমোডে এই স্ক্ৰুপ দুটা এতিয়া স্ক্ৰুপৰ আমি হলটো কৰি লৈছোঁ। স্ক্ৰুপৰ হলটো কৰি লোৱাৰ পিছত আমি ইয়াতে কোমোডটো বহাই দিম। চাই থাকিব। এনেকুৱাকৈ দুটা হল কৰি ল'লোঁ। হল কৰি লৈ স্ক্ৰুপটো মেচিনেৰে হল কৰি লৈ স্ক্ৰুপটো মাৰি দি কোমোডটো বহাই দিলোঁ। বহাৰ পিছত এনেকুৱাকৈ দুটা লক থাকে, এই লক দুটাত ফচাই দিলে মানে ঢাকনিটো মাৰি দিব পাৰি। ইয়াতে দুটা ঢাকনি থাকে, মানে এটা মানে ইউজ কৰাওঁতে এটা থাকে আৰু এটা মানে বাহিৰত চেণ্ট নোহোৱাৰ কাৰণে দুটা ঢাকনি থাকে। এনেকুৱাকৈ লক কৰি দি দিলোঁ। এনেকৈ ভিতৰৰ চাইডত এনেকুৱাকৈ টাইট দিব লাগিব, দিলে লক হৈ যাব। একদম চিম্পল হয়, ইমান টান নহয়। এইটো টাইট কৰি দিলে টাইট হৈ থাকিল। এনেকুৱাকৈ সিঙ্গেল পিস commode মানে ফিটিং কৰিব পাৰি। এতিয়া আমি মানে পানী সাপ্লাই কৰি দিলোঁ, পানীটো চেক কৰিম। তাৰে পিছত আমি ধুনীয়াকৈ হোৱাইট চিমেণ্ট সোমাই দিম। এতিয়া এই চিষ্টেমটোত পানী আহিছে, পানী অহাৰ পিছত আমি এতিয়া চিষ্টেমটোত মানে লাইনটো অ'কে আছে, গম পালোঁ। এতিয়া আমি কোমোডটোত পানীটো চালু কৰি দিম। চাই থাকিব। এনেকুৱাকৈ আমি এতিয়া চেক কৰি ল'লোঁ বস্তুটো। এতিয়া পানীখিনি ধুনীয়াকৈ আহি যাব। এইটো চাওক, পানী ক্লিয়াৰকৈ আহি গৈছে। মানে কোমোডটো ঠিকে আছে। এতিয়া আমি ছাইডত পানী লিক নমৰাকৈ এনেকুৱাকৈ হোৱাইট চিমেণ্ট দি ফিনিছ কৰি দিলোঁ। ধন্যবাদ।